হেল্ল' বন্ধুসকল, আজি আপোনালোকক দেখুৱাম আমি 2x2 চিলিং বোৰ্ড কেনেকৈ ফিটিং কৰিব লাগে। 2x2 চিলিং বোৰ্ড ফিটিং কৰাৰ বাবে প্ৰথমে আপোনাৰ সূতা দি বেৰখনত দাগ আঁৰিব লাগিব। দাগ আঁৰি দিয়াৰ পিছত আপোনালোকে সেই চিলিঙৰ বিটগিলা ফিটিং কৰিব লাগিব। তাৰ পিছতহে 2x2 বোৰ্ড ফিটিং কৰিব লাগিব। ভিডিঅ'টো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে চাওক। সম্পূৰ্ণ আপুনি আমাৰ এই ভিডিঅ'খন চাই আপুনি চিলিং লগোৱা শিকিব পাৰিব। আমি চিলিংখন লগোৱা আৰম্ভ কৰিলোঁ। আপোনালোকে চাই থাকক ভিডিঅ'টো। চাই আপোনালোকেও আপুনি নিজৰ ঘৰত বা বেলেগৰ ঘৰত আপুনি লগাব পাৰিব। গতিকে ভিডিঅ'টো স্কিপ নকৰে আপোনালোকে চাই থাকক।
হেল্ল' বন্ধুসকল, আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে ধন্যবাদ। আমাৰ চিলিংখন লগোৱা হ'লেই প্ৰায়, গতিকে আপোনালোকৰ ঘৰতো যদি এনেকুৱা ফল্ডিং 2x চিলিং লগোৱাৰ প্ৰয়োজন আছে তেনেহ'লে আমাৰ লগত যোগাযোগ কৰিব। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ। আমাৰ চেনেলটো ফ'ল' কৰিবলৈ নাপাহৰিব।